তো ফ্রেন্ডস, যেসকলে এতিয়াও আসামিজ টিপস চ্যানেলটো সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করক, আর পরবর্তী আপলোডস পাওয়ার কারণে কাষর বেল আইকনটো অন করক। হ্যালো ফ্রেন্ডস, নমস্কার, অল আসামিজ টিপসলৈ আপোনাক স্বাগতম জানাইছো। তো ফ্রেন্ডস, আজি মই আপোনাক দেখুৱাম কেনেকৈ আপুনি হোৱাটছএপৰ চেটিং ডিসপ্লেৰ বেকগ্রাউন্ড চেঞ্জ কৰিব। তো ফ্রেন্ডস, এই টিপসটো সকলোৱে নাজানে, তো যিসকলে নাজানে তেওঁলোকৰ বাবে ভিডিওটো কৰাৰ আজিৰ উদ্দেশ্য। তো ফ্রেন্ডস, বর্তমান আপোনাৰ হোৱাটছএপ চেটিঙৰ যিটো ডিসপ্লেৰ বেকগ্রাউন্ড সেইটো কিন্তু কোনো ফটো লগোৱা হোৱা নাই, কিন্তু মোৰটো আপুনি চাওক ফটো লগোৱা আছে। কিন্তু যদি আপুনি এই ভিডিওটো সকলোৱে চাই থাকে তো বেকগ্রাউন্ডত আপুনি ফটো লগাব পাৰিব। তো ফ্রেন্ডস, প্লিজ প্লিজ ভিডিওটো সকলোৱে চাই থাকিব, তেতিয়া আপুনি শিকিব পাৰিব। তো ফ্রেন্ডস, বর্তমান আপোনাৰ মোবাইলৰ যিটো চেটিং ডিসপ্লে বেকগ্রাউন্ড ঠিক এইটো এনেকুৱা ধৰণৰ আছে। তো যদি আপুনি বেকগ্রাউন্ডত ফটো লগাব খোজে তো ফ্রেন্ডস, প্রথমত আপুনি হোৱাটছএপ ওপেন কৰক। তো হোৱাটছএপ ওপেন কৰাৰ পিছত থ্রি ডটত ক্লিক কৰক, ক্লিক কৰাৰ পিছত চেটিংছত ক্লিক কৰক। তো চেটিংছত ক্লিক কৰাৰ পিছত আপুনি চেটস নামৰ অপশ্যন আছে, জাষ্ট ইয়াত ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ পিছত আপুনি ৱালপেপাৰ নামৰ এটা অপশ্যন পাব, জাষ্ট ইয়াত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি ডাইৰেক্ট গেলাৰীৰ পৰা ফটো ছিলেক্ট কৰিব পাৰিব। তো মই মোৰ ফটো ছিলেক্ট কৰি আছোঁ। ফটো ছিলেক্ট কৰাৰ পিছত জাষ্ট আপুনি ছেট কৰি ল'ব, তাৰপিছত ছেট নামৰ অপশ্যন ক্লিক কৰিব। তো আপোনাৰ কাম শেষ। দে আপুনি তেতিয়া হোৱাটছএপত যাওক, চাওক ফটোটো ছেট হৈ গৈছে। তো ফ্ৰেণ্ডছ, এইখিনি আছিল আজিৰ বিষয়। তো ফ্ৰেণ্ডছ, যদি আপোনাৰ ভিডিঅ'টো ভাল লাগে এটা লাইক দিয়ক। তো তলত আছে ছাবস্ক্রাইব নামৰ এটা অপশ্যন, জাষ্ট ছাবস্ক্রাইব কৰক। আৰু ছাবস্ক্রাইব কৰাৰ পিছত কাষৰ বেল আইকনটো অন কৰক। আৰু ভিডিঅ'টো কেনে লাগিছে সেয়া আপুনি কমেণ্ট কৰি জনাওক।